হেল্ল' এভৰিৱান, অসমীয়া ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ এটা ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে এয়া মাছৰ মূৰৰ লগত জাতিলাওৰ এটা ৰেচিপি। এইটো বনাবৰ বাবে মই কি লৈছোঁ তাকে আপোনালোকক দেখুৱাই দিছোঁ। আহক তেন্তে ৰেচিপিটো আৰম্ভ কৰোঁ। জাতিলাওৰ লগত মাছৰ মূৰ বনাবৰ বাবে মোক লাগিব প্ৰথমতে এটা জাতিলাও লৈ লৈছোঁ, তাৰে মই আধা ল'ম। বিলাহী লৈ লৈছোঁ এটা, জলকীয়া 4-5টামান লৈ লৈছোঁ, পিঁয়াজ এটা, সৰু চামুচেৰে জিৰা 1 চামুচ, ধনিয়া 1 চামুচ আৰু কেঁচা ধনিয়া লৈ লৈছোঁ। এয়া লগতে আদা নহৰু বটা অলপো লৈ লৈছোঁ। মাছৰ মূৰটো মই আগতেই ফ্ৰাই কৰি লৈছিলোঁ। এয়া মই জাতিলাওটো কাটি ল'লোঁ এইটো আকাৰত, তাৰপিছতে পিঁয়াজখিনিও মিহিকৈ কাটি লৈছোঁ, জলকীয়াখিনিও কুটি ল'লোঁ। এতিয়া কেৰাহীখন পাতি লৈছোঁ। কেৰাহীখন গৰম হৈ গৈছে, গৰম হোৱাত মই তেল দি দিছোঁ। তেলখিনি গৰম হোৱাত মই কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি দিছোঁ। পিঁয়াজ আৰু জলকীয়াখিনি অলপ সময় ভাজি লৈ হালধি দি দিছোঁ। হালধিখিনি দি অলপ লৰাই লৈ খুন্দি লোৱা আদা নহৰুখিনিও দি দিম। আদা নহৰুখিনি দিয়াৰ পাছত কম জুইতে অলপ সময় ভাজি লৈছোঁ যাতে ইয়াৰ কেঁচা গোন্ধটো যায়গৈ। অলপ সময় ভজা যোৱাৰ পাছত ইয়াতে মাছৰ মূৰ দুটা দি দিম। মাছৰ মূৰকেইটা দিয়াৰ পিছত কম জুইতে 2-3 মিনিটমান সময় ভাজি ল'ম। এয়া মাছখিনি ধুনীয়াকৈ মাছৰ মূৰটো ভজা গৈ ভাঙি গৈছে আৰু মই ইয়াতে কাটি লোৱা এয়া লাওখিনিও দি দিছোঁ। এয়া লাওখিনি দি হোৱাৰ পিছত 2-3 মিনিটমান সময় ভাজি লৈ ইয়াতে সৰু চামুচেৰে জিৰা আৰু ধনিয়া দি দিম। জিৰা ধনিয়াখিনি দি হোৱাৰ পাছত কম জুইতে ভাজি ঢাকোনখন দি দিম। এয়া মই নিমখটো পাছতে দিছোঁ, নিজৰ জোখ অনুসৰি নিমখটো দি দিছোঁ। এয়া নিমখ দি হোৱাৰ পাছত কাটি লোৱা বিলাহী এটাও দি দিছোঁ। তাৰপিছত অলপ সময় লৰাই ঢাকোনখন দি দিম। এনেকৈ কম জুইতে 1-2 মিনিটৰ মূৰে মূৰে ঢাকোনখন উঠাই লৰাই ল'ম। এয়া এইখিনি ভজা হৈ গৈছে আৰু বিলাহীখিনিও ভালকৈ ভজা গৈ মিলি গৈছে। এতিয়া কাটি লোৱা ধনিয়া অলপ ইয়াৰ ওপৰত ছটিয়াই দিম আৰু এইখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। এতিয়া মই এখন প্লেটত আপোনালোকক ধুনীয়াকৈ উলিয়াই দেখুৱাই দিম। যিসকলে এনেকৈ বনাই খোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব আৰু মোক কমেণ্ট এটা কৰি জনাব কেনেকুৱা পালে। খাবলৈ বহুতেই সোৱাদ লগা এটা ৰেচিপি হয় এইটো। আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো চাই ভাল লাগিলে তেন্তে মোৰ এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।